আজি বহুত বেয়া খং উঠি আছে বহুত বেয়া খং উঠি আছে আজি মোৰ হেইবো মানুহ পক খং উঠি আছে জিবু মানুহে আমাৰ অসমীয়া সোৱালী যদি কৰবাত আপোনাৰ হাহকি কাৰ্য দেখুৱাই তেনকুৱা সোৱালীক আপোনাৰ হাহক দিয়া পৰিৱৰ্তে আকৌ ইটিকিং কৰে ঠাট্টা কৰে হেইবো মানুহে অঁ ঠিক আছে মানিছো সেই সোৱালীজনী বুকুৰ হাত দিয়াটো ঠিক হোৱা নাই কিন্তু তাই যিখিনি কাম কৰিছে যিখিনি সাহসী ৰূপ দেখুৱাইছে তেনেকৈ অসমৰ কেইজনী ছোৱালী দেখুৱাই সাহসী ৰূপ সকলোৰে কিবা নহয় কিবা এটা মনৰ পছন্দৰ বস্তু থাকেই যাক বহুত মৰম কৰে কোনোবাই নিজৰ গাড়ীখনক বহুত ভাল পায় বহুত চাফ চিকুণ কৰি ৰাখে বহুত মৰম কৰি ৰাখে কোনোবাই যদি অকণমান স্ক্ৰেচ পৰে মনত বহুত দুখ পায় কোনোবাই নিজৰ বাইকখন নিজৰ স্কুটিখন বহুত মৰম কৰে বহুত ভালকৈ ৰাখে সেই ক্ষেত্ৰত যদি কোনোবা এজন ব্যক্তি আহি পিনে সেই স্কুটিখনক খুন্দা মাৰি দিয়ে সেই বাইকখনক খুন্দা মাৰি দিয়ে গাড়ীখনক খুন্দা মাৰি দিয়ে যিমানে ইঞ্চুৰেঞ্চ নাথাকক কিয় অলপ হ'লেও মনত সেই সময়ত দুখ লাগে অলপ হ'লেও খং উঠে আৰু সেইকাৰণে সেই ছোৱালীগৰাকী আপোনাৰ সেই ড্ৰাইভাৰজনৰ আপোনাৰ বুকুত ধৰি পিনে বাৰে বাৰে কান্দি কান্দি পিনে মনত দুখ প্ৰকাশ কৰি পিনে কৈ আছে ফুৰ্তিৰে কোৱা নাই আপুনি যদি ভিডিঅ'টো চাই জানিব পাৰিব কিমান দুখ প্ৰকাশ কৰি পিনে ছোৱালীজনী বাৰে বাৰে কৈ আছে যে মোৰ মৰমৰ গাড়ী আছিল এইখন এইখন গাড়ীত মই গাড়ী চলাই শিকিছিলোঁ গতিকে এইখন গাড়ী ভঙাৰ কাৰণে বহুত দুখ লাগিছে গোটেই ইঞ্চুৰেঞ্চৰ খৰচ দিব লাগিব ছোৱালীজনীক চিনিয়ে নাপায় কোনো মানুহে ছোৱালীজনী কেনেকুৱা হয় তাই কেৰেক্টাৰ কেনেকুৱা তাইৰ বেকগ্ৰাউণ্ড কেনেকুৱা চিনিয়ে নাপায় একদম মানুহে জাজ কৰা আৰম্ভ কৰিলে যে সেইজনৰ ছোৱালী যদি আপোনাৰ বিয়া হৈ বেলেগত যায় হাজবেণ্ডৰ ডিঙি চেপি দিব সেইজনী ছোৱালী যদি কাৰোবাৰ ঘৰত যায় সংসাৰত তেওঁৰ আপোনাৰ শাহুমাক শেষ কৰি পেলাব সংসাৰখন শেষ কৰি পেলাব মানে ছোৱালীজনীক নামেই নাজানে ছোৱালীজনী ক'ত থাকে সেইটোও নাজানে কি পৰে কি নপৰে একো নজনাকৈ জাজ কৰা আৰম্ভ কৰিলে মানুহে একমাত্ৰ এটা ভুলৰ কাৰণে কি ভুল যে তাই আপোনাৰ সেই ড্ৰাইভাৰজনৰ গলত ধৰিছিলে ড্ৰাইভাৰজনৰ গলত ধৰিছিল তাই যে প্ৰটেষ্ট কৰিছিলে সেই কথাটো কোনেও নকয় তাই যে এটা সাহসী কাম কৰি দেখুৱালে সেই কথাটো কোনেও নকয় ঠিক আছে অলপ সময়ৰ কাৰণে মানি লৈছোঁ যে বুকুত হাত দিব নালাগিছিলে ড্ৰাইভাৰজনৰ এইটো বেয়া কাম কৰিছে এইটো যিহেতু তেওঁ আপোনাৰ খং উঠি গৈছিলে তেওঁৰ আপোনাৰ বহুত আপোনাৰ দুখ লাগিছিলে আৰু ড্ৰাইভাৰজন যিহেতু অকণমান পিছ হুহুকি যাব খুজিছিলে তেওঁ ভাবিছিলে পৰা যাব বুলি সেইকাৰণে ড্ৰাইভাৰজন ধৰিছিলে ওলাই দি পিনে দেউতাই এনেকৈ বাছ ড্ৰাইভাৰটোক নামিবলৈ ক'লে তেওঁ প্ৰথমতে নামা নাছিলে তাৰপিছত অলপ এনেকৈ জোৰকৈ কওঁতে তাৰপিছত তেওঁ নামিলে নামি পিনে অলপমান তৰ্কা তৰ্কি হ'ল তৰ্কা তৰ্কি হওঁতে সেনেকৈ ইয়নৰ ড্ৰাইভাৰ মেজ সেনেকৈ ভিৰ এটা হৈ যায় ন তেওঁ ক্ৰাউডত মানে কথাবোৰ চলি আছিলে পুলিচ চুলিচৰ কথাটো তো সেই সময়তে মই দেখিলোঁ ড্ৰাইভাৰজন মানে পিছুৱাই গৈ আছে তো মোৰ এনেকুৱা ভিতৰৰ পৰা লাগিলে যে এই কেছবোৰ দেখি থকা যায় ন যে এনেকৈ এক্সিডেণ্ট কৰি ড্ৰাইভাৰজন পলাই দিয়ে তো মোৰ লাগিলে যে ড্ৰাইভাৰজন চাগে পলাই দিব তো মানে তেওঁক ধৰিবলৈ মই তেওঁ এনেকৈ ধৰি ল'লোঁ টি শ্বাৰ্টটো বুকুত ধৰা বুলি মানে আহি গ'লৰ কথাটো মই এনেকৈ ধৰি ল'লোঁ তেওঁ বহুতে আকৌ ড্ৰাইভাৰজনৰ সন্মানৰ কথা কৈ আছে যে ড্ৰাইভাৰৰ কি সন্মান নাই নেকি ড্ৰাইভাৰজনৰ সন্মান গুচি গ'ল তেওঁৰ ঘৰৰ আপোনাৰ ল'ৰা ছোৱালী আছে তেওঁৰ ঘৰৰ সংসাৰ আছে ওচৰৰ মানুহে দেখিলে তেওঁৰ সন্মান গুচি গ'ল কিন্তু ছোৱালীজনীৰ সন্মানৰ কথা কোনে ক'ব আজি যে আপোনাৰ ৰূপম দত্ত বুলি ড্ৰাইভাৰজনে ভিডিঅ' বনাই পিনে ভাইৰেল কৰি দিলে সকলো অসমবাসীকে যে ক'লে যে ছোৱালীজনীয়ে ক্ষমা খুজিব লাগিব ছোৱালীজনী যিটো কাম কৰিছে আমি ক্ষমা খুজিব লাগিব নহ'লে আমি কেছ দিম তে গোটেই অসমবাসীৰ মাজত এই ছোৱালীজনীক ভাইৰেল কোনে কৰিলে অকল ড্ৰাইভাৰজনৰ সন্মান আছে ছোৱালীজনীৰ সন্মান নাই ছোৱালীজনী যে কিমান বন্ধু বান্ধৱী আছে ছোৱালীজনীৰ মা দেউতাক আছে ছোৱালীজনী আপোনাৰ ওচৰ চুবুৰীয়া আছে আনকি ছোৱালীজনীৰ দেউতাকে নিজে কৈছে যথেষ্ট মানসিক যন্ত্ৰণাৰ সন্মুখীন হৈছে যথেষ্ট মানসিক যন্ত্ৰণা আৰু ইমান সৰু ছোৱালী তাইক যে আপোনালোকে এম্বেৰেজ কৰিলে তাই যদি কিবা এটা চৰণ সীমা সিদ্ধান্ত ল'লেহেঁতেন তেওঁ কিমান লাগছে তেওঁৰ ল'ৰা ছোৱালীকেইটা মানসিকভাৱে কিমান ভাঙি পৰিছে এবাৰ চিন্তা কৰক তেওঁ গাঁৱৰ মানুহে গম পাইছে তেওঁ ঘৰৰ পৰিয়ালৰ সকলোৱে গম পাইছে এতিয়ালৈকে আমি কি কৰিম ঠিক কৰা নাই কিন্তু যদি ছোৱালীজনীয়ে দুদিনৰ ভিতৰত ক্ষমা নোখোজে সেইটো ড্ৰাইভাৰৰ ওচৰত তেনেহ'লে হয়তো অসমত যাতায়াত ব্যৱস্থাও বন্ধ হৈ যাব পাৰে ধোঁৱা তুলসীৰ পাত কোনো নহয় এই যে ড্ৰাইভাৰবিলাকে মদ খাই পিনে উৎপাত কৰি কিমান মানুহ আপোনাৰ দুৰ্ঘটনাগ্ৰস্ত কৰি আছে সেইবিলাক এতিয়া মাত মাতিছেনে আপুনি মেঘালয়ত যে আমাৰ অসমত ড্ৰাইভাৰ যোৱা বন্ধ কৰি দিছে সেইলৈ কেতিয়াবা মাত মাতিছে আপোনাৰ তুমি এটা বাদ্য দেখা নাপালোঁ নিউজত এটা বাদ্য দেখা নাপালোঁ
গতিকে ড্ৰাইভাৰৰ হয় উকালতি কৰা বাদ দিয়ক যদি ড্ৰাইভাৰৰ হয় উকালতি কৰিব বিচাৰিছে ড্ৰাইভাৰৰ যদি হিৰকে দিব বিচাৰিছে তেতিয়াহ'লে যিবোৰ ড্ৰাইভাৰে আপোনাৰ মদ খাই গাড়ী চলায় যিবোৰ ড্ৰাইভাৰে আপোনাৰ অটপালি কৰি পিনে ৰাস্তাত মানুহ মাৰি পিনে পলাই যায় সেইবোৰ আপুনি ৰোধ কৰাৰ ব্যৱস্থা কৰক তেওঁলোকৰ মাজত মেল মিটিং মাতি পিনে এখন এৱাৰনেছ প্ৰগ্ৰেম পাতিবলৈ চেষ্টা কৰক ঠিক আছে কাৰণ ড্ৰাইভাৰ যদি বেয়া হয় মানুহে ড্ৰাইভাৰক গোটাই পিনে পুলিচক দিবই আর ড্রাইভার যেনকে সম্মান আছে সেনেকে আপনার মানুষেরও সম্মান আছে প্রত্যেকজন ব্যক্তিরও সম্মান আছে মন রাখব বাহ ড্রাইভারজনের সম্মান আছে ছালীজনের সম্মান নাই কি মানে আচরিত মেন্টালিটির মানুষ আপনার মানব লাগবে দেই তো মানে ড্রাইভারজনক বা পুরা গোটেই ড্রাইভার সন্থাক মানে ক্ষমা খুঁজিছো মানে এনেকে নিজরকে বয়সত ডাঙর মানুষ এজন এনেকে বুকুত হাত দিয়া একো মোর কি নাছিলে রাইট নাছিলে কিন্তু হয়তো সেখানে সময় মানে মানে কি করলো গম নাপালো তো তার কারণে মানে ক্ষমা বিচারিছো ঘটনাটো যদি আপুনি ভালকৈ চাই জানিব পাৰিব বা ছোৱালীজনীয়ে যিটো আপোনাৰ ষ্টেটমেণ্ট দিছে তাৰপৰা জানিব পাৰিব যে ইয়াত আপোনাৰ একমাত্ৰ বাছখনৰ দোষ ছোৱালীজনীৰ দোষ নাই ইয়াতে বা যি চাৰিখন আপোনাৰ গাড়ী এক্সিডেণ্ট হৈছে একেলগে সেই গাড়ীকেইখন অকণো দোষ নাই ইয়াৰ দোষ হৈছে আপোনাৰ সেই বাছখনৰ কাৰণ ছোৱালীজনীয়ে কোৱা মতে বা উপস্থিত ৰাইজে কোৱা মতে আপোনাৰ একদম ফাৰ্ষ্ট যিখন আপোনাৰ সৰু গাড়ী আছিলে সেই গাড়ীখনে আপোনাৰ ব্ৰেক মাৰিছিলে সেইখন গাড়ী ব্ৰেক মাৰিছিলে কাৰণ তাৰ আগত কিবা মানুহ গৈছিল বা গৰু গৈছিলে ব্ৰেক মাৰিছিলে এতিয়া সেইখন গাড়ী ব্ৰেক মৰাৰ কাৰণে সেই গাড়ীখনৰ পিছত আৰু এখন বেলেগ গাড়ী আছিল সেইখনো ব্ৰেক মাৰিলে সেইখন গাড়ীৰ পিছত আৰু এখন ইয়ন গাড়ী আছিলে সেইখনো ব্ৰেক মাৰিলে তাৰপিছত এই ছোৱালীজনীৰ যিখন বেলেনৰ গাড়ী আছে সেইখনে ব্ৰেক মাৰিছে কিন্তু তেতিয়ালৈকে আপোনাৰ কোনো এখন গাড়ী খুন্দা লগা নাই কিন্তু এই বাছখন যিখন আহি আছিলে এই চাৰিখন গাড়ী পিছে পিছে সেই বাছখনে আহি পিনে একেবাৰে পিছত থকা যিখন বেলেনৰ গাড়ী আছে সেই গাড়ীখনক খুন্দা মাৰি দিছে আৰু ইমান জোৰকৈ খুন্দা মাৰিছে বেলেনৰ গাড়ীখন আগুৱাই গৈ পিনে তাৰ আগত থকা ইয়ংখনক মাৰিছে ইয়ংখনে আগুৱাই গৈ পিনে আগৰ গাড়ীখনক মাৰিছে চ' 40 স্পীডত থকা বুলি কৈছে কাজিৰঙা সেইটো ৰাস্তাটোত আপোনাৰ 40 স্পীড থাকে লিমিট আপোনাৰ 40 স্পীড কিন্তু 40 স্পীডত কেতিয়াও বাছ এখন আহি পিনে এখন গাড়ীক এনেকৈ নামাৰে যে সেই গাড়ীখন আগুৱাই গৈ পিনে আৰু এখন বেলেগ গাড়ীক মাৰি দিব নিশ্চয় 40কৈ স্পীড বেছি আছিলে গতিকে ইয়াতে আপোনাৰ একমাত্ৰ বাছ ড্ৰাইভাৰটোৰ ভুল আছে লাগে কোনোবা ৰূপক দত্ত ড্ৰাইভাৰে কওক কোনোবা বাছ সন্থাই কওক কোনোবা বাছৰ মেনেজাৰে কওক এতিয়া ছোৱালীজনীৰ দোষ নাই একমাত্ৰ দোষ বাছৰ ড্ৰাইভাৰজনৰ আৰু বাছখনৰ চিধা কথা যদিও বা 40 স্পীড ঠিক আছে মই অলপমান মানি লৈছোঁ যে বাছখনৰ স্পীড আপোনাৰ 40 আছিলে কিন্তু কথাটো হ'ল যদিও 40 আছিলে কিন্তু আগত যে গাড়ীখনে ব্ৰেক মাৰিছে সেইখিনি তেওঁ দেখিব কিয় পৰা নাই তাৰমানে ডিষ্টেঞ্চ মেইনটেইন কৰা নাই আপুনি যে ৰাস্তাৰে গাড়ী চলাই গৈ থাকিব আপোনাৰ সন্মুখত যদি এখন গাড়ী থাকে আপুনি যে 2 মিটাৰ বা 3 মিটাৰ ডিষ্টেঞ্চ মেইনটেইন কৰি চলিব লাগে সেইখিনি কথা ড্ৰাইভাৰজনে নাজানে সেইখিনি কথা ড্ৰাইভাৰজনে নাজানে তেওঁ ডিষ্টেঞ্চ মেইনটেইন নকৰাকৈ একদম পিছে পিছে গৈ আছিলে আৰু হয়তো চকু মুজি পিনে গাড়ী চলাই আছিলে যাৰ কাৰণে সেই যিখন গাড়ী আগত ৰখিছিলে সেইখনক তেওঁ খুন্দা মাৰি দিলে চাৰিখন গাড়ী একেলগে এক্সিডেণ্ট বহুত এক্সিডেণ্ট হয় আমাৰ অসমত এনেকুৱা ডিষ্টেঞ্চ মেইনটেইন নকৰাৰ কাৰণে মনত ৰাখিব ডিষ্টেঞ্চ মেইনটেইন কৰাটো বহুত ইম্পৰ্টেণ্ট মই ড্ৰাইভিঙৰ ওপৰত আপোনাৰ ৰাস্তাৰ ছেফটিৰ ওপৰত বহুকেইটা ভিডিঅ' বনাইছোঁ যে আপোনালোকে চোৱা নাই মোৰ চেনেলৰ সময়ত গৈ পিনি চেনেল ভিডিঅ'কেইটা চাই ল'ব বহুত এনেকুৱা ভিডিঅ' বনাইছোঁ বহুত আপোনাক এৱাৰনেছ কৰি দিছোঁ আপোনাক এই গোটেই দুৰ্ঘটনাটো যে হৈছে আপোনাৰ দুৰ্ঘটনাটো হোৱাৰ এটাই কাৰণ হৈছে সেইটো হৈছে আপোনাৰ ডিষ্টেঞ্চ মেইনটেইন নকৰাৰ কাৰণে আমাৰ অসমত যিবিলাক মানুহে গাড়ী চলায় বহুত আছে আপোনাৰ তেওঁলোকে ডিষ্টেঞ্চ যে মেইনটেইন কৰিব লাগে তেওঁলোকে নাজানেই একদম এখন গাড়ীৰ পিছত গৈ পিনে আন এখন গাড়ী পুৰা পকৰ টু পকৰ লগাই দিব একদম বাম্পাৰ টু বাম্পাৰ লগাই দিব হাৰে কমচে কম গাড়ী চলালে লাগে আপুনি শ্ল'তে যাওক লাগে আপুনি স্পীডত যাওক লাগে আপুনি 50ত যাওক লাগে আপুনি 80ত যাওক লাগে হাণ্ড্ৰেডত যাওক সদায় এটা গেপ মেইনটেইন কৰিব লাগে আগত যিখন গাড়ী থাকে সেইখন গাড়ীৰ পৰা আপোনাৰ দূৰত্ব কমচে কম 5 মিটাৰ থাকিব লাগে তেতিয়া কি হয় আপোনাৰ আগৰ গাড়ীখনেও সুবিধা পায় বা জানিব পাৰে যে মোৰ পিছত সিমান গাড়ী নাই তেতিয়া সেই আগৰ গাড়ীখনে ব্ৰেক মাৰিবৰ কাৰণে চান্স পায় সুবিধা পায় ভয় নাখায় গাড়ী চলাবলৈ আৰু তেতিয়া আপোনাৰ কি হয় আপোনাৰ তেতিয়া সুবিধা পায় যে আগৰ গাড়ীখনে আপোনাৰ যদি কিবা কাৰণে ব্ৰেক মাৰেও তেতিয়াহ'লে ময়ো এটলিষ্ট ব্ৰেক মাৰিব পাৰিম তেতিয়া মোৰ গাড়ীখন গৈ পিনে আগৰ গাড়ীখন খুন্দা নামাৰিব বা কিবা কাৰণে যদি স্পীড বেছি থাকে 100ৰ ওপৰত থাকে চাডেনলি যদি আগৰ গাড়ীখন ব্ৰেক মাৰে মোৰ গাড়ীখনত যদি ব্ৰেক মাৰিবলগীয়া হয় তেতিয়াও কিন্তু গাড়ীখন চুচুৰি গৈ হ'লেও সেইখন গাড়ী হিট নকৰিব
সো ডিস্টেন্স মেইনটেইন করাটো বহুত বহুত ইম্পর্টেন্ট। ডিস্টেন্স মেইনটেইন নকৰা কাৰণে আমাৰ অসমত যিবিলাক ডাঙৰ ডাঙৰ হাইৱে আছে, যিবিলাক সৰু ৰাস্তা ঘাট আছে, তাতে আপোনাৰ মেক্সিমাম এক্সিডেণ্ট হয়। চাওক চাওক, আপুনি মই ক'লে বিশ্বাস নকৰে, আপুনি চাওক এই গাড়ীখন চাওক, কিন্তু ধুনীয়া গেপ মেইনটেইন কৰি গৈ আছে। দেখিছে কোনোবা এখন গাড়ী, দেখিছেনে বাম্পাৰটো, বাম্পাৰ পকৰক লগাই দিছে, এখন দেখা নাই। যিমান এইটো স্পীডত আছে, এতিয়া 120 স্পীডত আছে গোটেইবিলাক গাড়ী।